নমস্কার মই সকলোকে মোৰ ভিলেজবিলাকৰ আজি এটি বেলেগ এটি ভিডিঅ'লৈ স্বাগতম জনাই মই আজি মই আছোঁ নামচাই ডিষ্ট্ৰিক্টৰ মহাদীপুৰ এক নম্বৰ দেউৰী গাঁও জয়দাম ইয়াত ফেষ্টিভেল চলি আছে মই এতিয়া তাত ভিতৰলৈ অকণমান সোমাই যাম আপোনালোকে চাই থাকিব ভিতৰত সোমাই যাম আৰু দেউৰী জনগোষ্ঠীসকলৰ যিহেতু নেকি কেনেকুৱা কেনেধৰণৰ আৰু প্ৰদৰ্শন কি নৃত্য কেনেকুৱা সকলোকে মই দেখাই থাকিম দেখাই আপোনালোকে আহক মোৰ লগতে আপোনালোকেও চাবলৈ পাব অকণমান ভিতৰলৈ সোমাই যাওঁ আহক দেউখনিক হিচাপত গোটেইখিনি ঘৰ এফালৰ পৰা বনাইছে ইহঁতৰ মুঠলৈ মই দেখাই থাকিম লাষ্ট মুঠলৈ গৈ আৰু গৈ থাকিম মানে আৰু নাচ গান চলি আছে দেউৰী গাঁৱত আজি মই উপস্থিত হ'লোঁ মই এটা লগ পাইছোঁ মানে ঢোলে তালে আছে নৃত্য প্ৰদৰ্শন কৰিব লাষ্ট মুহূৰ্তলৈকে চাই থাকিব আমি আমাৰ দেউৰী জনগোষ্ঠীসকলে কেনেকুৱা ধৰণৰ কেনেকৈ নৃত্য কৰে মই সকলোখিনি দেখাই থাকিম চাই থাকিব এতিয়া কিমান টাইমত নৃত্যটো কৰিব এতিয়া অলপ দেউৰী জনগোষ্ঠীৰে মই এখন হোটেলৰ ভিতৰলৈ সোমাই গৈছোঁ হোটেলৰ ভিতৰত চোৱাত সকলোখিনি দেখাম যিহেতু নেকি আমাৰ অৰুণাচলত নামচাই ডিষ্ট্ৰিক্টৰ এক নম্বৰ গাঁৱৰ আমাৰ যিখন নেকি ইয়াত ফেষ্টিভেল আছে তেওঁসকলে চাই এনেকৈ কাটি মাৰি ধুনীয়াকৈ এনেকুৱা খাবলৈ পোৱা হয় লগত মোৰ ভাই এজন আছে কি বুলি কয় আজি কেনেকুৱা চলিছে ভাল ভাল মজা আৰু যিহেতু নেকি ফেষ্টিভেলৰ আমাৰ ইয়াত এতিয়া জয়দামৰ নাচ গান চলি আছে কেনেকুৱা লাগিছে আজি ভাল লাগে ভাল ভাল বহুত বহুত ভাল পথ দেখিছে নহয় দেউৰী ভাষাত দেখিছে আৰু এইটো হয় ভুৱাল দেউৰীসকলৰ ঠিক তেনেধৰণৰ ভুৱাল থাকে আৰু ভুৱাল আৰু এইফালে গম পাইছে আৰু এইটো লিখা আছে দেউৰী ভাষাত তাৰপিছত এইটো বুলি কয় গোৱাল আৰু দেখাই গৈ আছোঁ আপোনাৰ ইয়াত আমাৰ দেউৰীসকলৰ এইটো চাংঘৰ এতিয়া চাংঘৰ ওপৰলৈ আমি গুচি যাম অকণমান এতিয়া সোমাব পাৰে নহয় এয়া সোমাই আহক মোৰ লগতে আপোনালোকেও দেখিবলৈ পাব দেউৰীসকলৰ চাংঘৰত কি কিনো বস্তু আছে ট্ৰেডিশ্যনেল কিবা কিবি বস্তুবিলাকৰ নামবিলাক পাব এইখন কি বুলি কয় পিৰা পিয়া মই জানো ইয়াত এতিয়া দেখা পোৱা হৈছে আমাৰ এইটো থিপাই থিপাই আৰু এইখন চাং এইটো গিচং ওপৰত এইটো চবেই জানেই নহয় জানো আৰু ভিতৰলৈ সোমাই থাকক আপোনালোকে চাই থাকক মোৰ লগতে আপোনালোকেও দেখিব পাব মই দেখিবলৈ পাম এইবিলাক চব্জি তব্জি পানী এইটো খানা খানা তাৰপিছত এই আৰু এইখিনিলে কিবা কিবি চুজে বগামত থয় হ'ব সকলোখিনি এতিয়া মই দেখাবলৈ চেষ্টা কৰিম এতিয়া মঞ্চত ওপৰত গৈ কিনি নাচ গান নৃত্যবিলাক দেউৰী জনগোষ্ঠীৰ নৃত্য কেনেকুৱা মই অকণমান দেখাবলৈ চেষ্টা কৰিম আপোনালোকে লাষ্ট মুহূৰ্তলৈকে চাই থাকিব এতিয়া আমি গৈ আছো মঞ্চলৈ এনেই ভাল আছিলে দিনত নাহিলোঁ দিনত সময় নহ'ল গতিকে লৈ এতিয়া ৰাতি আহিছোঁ ৰাতি মুনিয়া এতিয়া ভালকে দেখাবলৈ গতিকে কিছুমানৰ প্ৰদৰ্শনৰ বস্তু দেখিম আৰু ভালেখিনি কিবা আছে মানেখিনি প্ৰায় ধুনীয়াকৈ দেখাই দিছে এতিয়া এইডোখৰ জেগাত মানে সকলো আলহী অহা মানে অলপ ধুনীয়াকৈ দেখাই দিছে কেনেকুৱা দেখে আপোনালোকে চাম চেলফি জেগাত আপোনালোকে চেলফি মাৰিব পাৰিব মঞ্চলৈ গৈ আছো মই মঞ্চলৈ কেনেকুৱা দ্বিতীয়টো দিন কালিটো ভালেই গ'ল চাগে বতৰো ভাল আজি কেনেকুৱা ভালে চলিছে এতিয়া চাই কেনেকুৱা লাগিছে চাইটো ভাল লাগিছে ঠিক আছে আৰু ভাল লাগিছে মই আৰু অলপ ভিতৰতে দেখাবলৈ চেষ্টা কৰিম আপোনালোকে চাই থাকিব দেউৰী জনগোষ্ঠীৰ কেইজনমান মই জীয়ৰী লগ পাইছোঁ আৰু তোমালোকে এইটো দেউৰী ড্ৰেছ পিন্ধি আছা ন কি বুলি কয় এতিয়া তোমালোকে পিন্ধি আছা বুকুত মাৰি আছা এইটো কি বুলি কয় ৰিহা তাৰপিছত তলত পিন্ধি থকাখন মাথাত থকাখন ডিঙিত লৈ থকাখন সকলোখিনি চাই থাকিব মই সকলোখিনি দেখাবলৈ চাই আছো এতিয়া গৈ আছো এসা এক নৃত্য দেখনে কা মিলেগা হোগা হম ভি মন মে এসা লগ রা হ্যা কুছ Hey, oh, yeah.
জেগাত মানে মেইন জেগাত মোর ভাই এজন লগ পাইছে মানে আজি কেনবা লাগিছে কালিত কৰি আজি ভাল না কালি ভাল আছে হ্যাঁ দুই দিন একে আজি বেছি ভাল লাগিছে না আজি আৰু দেউৰী ফেষ্টিভেল চাবলৈ আহিছো দালো কেনবা লাগিছে ঠিকে লাগিছে গাহৰি মাংস লাগি লাগি এহাৰ হাত দীঘলৈ চাৰিটা মাছ খালো Thank you.
মই কিছুমান কথা দেউৰি জনগোষ্ঠীসকলৰ কিছুমান কথা মই জানিবলৈ বাবে মোৰ গৰ্তীয় মই এজন ব্যক্তি লগ পাইছো তেওঁ মুখৰ পৰা ময়ো শুনিম আপোনালোকেও শুনিব এতিয়া আপোনালোকে মোৰ থ্ৰুৱেদিয়ে মোৰ চেনেলৰ যোগেদি আপোনালোকেও শুনিবলৈ পাব ভাইটিজনে মোক কৈছে অলপ কিছু জানিবৰ কাৰণে জয়দাম ফেষ্টিভেলটো আজি এই জয়দাম ফেষ্টিভেলটো আমি অকল অৰুণাচল নহয় আমি অসমলৈ গৈছোঁ যিমানখিনি আজিলৈকে আমাৰ সোতৰ জয়দাম ফেষ্টিভেল আমি এবাৰ পাতি আছোঁ মহাদীপৰ এক নম্বৰ ভাৱনত অৰুণাচলত সেই বস্তুটো আমাৰ এটাই মহত্ব আছে এটাই আমাৰ এইম হয় হ'ল কি আমি চাৰিটা দেউৰীতে এটা কালচাৰ আমাৰ যিটো আমাৰ কলা কৃষ্টি আমাৰ গীত মাত খান মাত আমাৰ ধৰ্ম আমি একত্ৰিত কৰিব বিচাৰিছোঁ জয়দাম ফেষ্টিভেলৰ আজি টেঙাপনীয়া হওক আজি বৰপীয়া হওক বিভিন্ন চাৰিটা ভইট আছে টেঙাপনীয়া বৰপীয়া ডিবুঙীয়া আৰু পাটৰ জীৱঙীয়াই জীৱঙীয়া বেলেগেও মন্দিৰত মানে পূজা পাঠ কৰে গীত মাত মানে সিহঁতৰ সংস্কৃতি সিহঁতৰ কৃষ্টি হেৰি কৰে যেনেকৈ তিনিটা চাৰিটাই মানে চাৰিটা এনেকুৱা এটা আমি প্লেটফৰ্ম আমি ক্ৰিয়েট কৰিছোঁ য'ত নেকি এউৰি চাৰিটা পৰিলে এতিয়া বৰ্তমান তিনিটা পৰিলে একেলগে আমি এই আমাৰ কৃষ্টি প্ৰদৰ্শন আমি কৰিব বিচাৰিছোঁ আমি কৃষ্টি ৰক্ষা কৰিব বিচাৰিছোঁ আমি প্ৰটেক্ট কৰিব বিচাৰিছোঁ আমাৰ যিমান ধন্যবাদ থাকিলে আপোনালোকে মোৰ চেনেলত ইমানখিনি সময় দিয়াৰ বাবে লগ পালোঁ আৰু চাই বহুতেই ভাল লাগিলে আপোনালোকে আহক বহুত ভাল লাগে দেউৰী সমাজখনটো আপোনালোকে গম পায় আৰু তাই কেনেকুৱা লাগিছে আজি যিহেতু নেকি আমাৰ ইয়াৰ জয়দামৰ ফেষ্টিভেল ভাল লাগিছে আজি তৃতীয় নিশা বহুত ভাল লাগিছে ন ভাল লাগিছে আমাৰ উঠি অহা উপজন্ম ডেকা লোৱাসকলে বৰ ধুনীয়া ধুনীয়া পদে লয় বহুত ভাল লাগে আৰু বহুত ধুনীয়া আৰু নাচনো ভাল দেৱী নাচ বুলি ক'লেতো এনেও বাজিলে ৰখিবই নোৱাৰো মই জানো হে এতিয়া আজিলে দায়ৰ লগতে মোৰ ভিডিঅ'টি সামৰি মাৰিছোঁ যদি ভাল পায় ভিডিঅ'টি লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্রাইব কৰিবলৈ নেপাহৰিব কালিলৈ আৰু বেলেগ এটি ভিডিঅ'লৈ চিন্তা কৰিম আজিলৈ ইমানতে বাই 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 বাই